আজিৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে এফচুৰ কেন্দ্ৰীয় অধিৱেশন। মই বৰ্তমান উপস্থিত আছোঁ মেৰাপানীৰ তেলিখালত হিৰিম্পা নগৰত আৰু সামগ্ৰিক দৃশ্য নিউজ18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক দেখুৱাম। এনেদৰে এফচু প্ৰতিনিধিবৰ্গ আহি উপস্থিত হৈছে তিনিদিনীয়াকৈ যি হিৰিম্পা নগৰত অনুষ্ঠিত হ'ব এফচুৰ কেন্দ্ৰীয় অধিৱেশন। সেই অধিৱেশনত উপস্থিত থাকিব মুখ্যমন্ত্ৰীকে ধৰি কেইবাজনো কেবিনেট মন্ত্ৰীৰ লগতে প্ৰমোদ বড়ো ডাঙৰীয়া। আৰু মই সামগ্ৰিকভাৱে নিউজ18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক দেখুৱাইছোঁ তেওঁলোকৰ প্ৰতিনিধি যি সভা অনুষ্ঠিত হ'ব আৰু তেওঁলোকে এতিয়া মূল যি মঞ্চ আছে উদ্বোধন কৰি আছে। মই সামগ্ৰিকভাৱে নিউজ18 অসম নৰ্থ ইষ্ট সামগ্ৰিক দৃশ্য দেখুৱাই আছোঁ আৰু যিসকল প্ৰতিনিধি আছে তেওঁলোকৰ লগত পোনে পোনে যাম আৰু তেওঁলোকৰ মন্তব্য ল'ম। মই পোনে পোনে যাম, কেন্দ্ৰীয় যি প্ৰতিনিধিবৰ্গ আছে তেওঁলোকৰ লগত যাম আৰু সামগ্ৰিক দৃশ্য এনেদৰে নিউজ18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক দেখুৱাই আছোঁ। এক সুন্দৰ মুহূৰ্ত, কাৰণ ভিতৰুৱা অঞ্চল এই হিৰিম্পা নগৰত উপস্থিত হৈছে কেন্দ্ৰীয় যি প্ৰতিনিধিবৰ্গ আছে। এই অনুষ্ঠানত মই সামগ্ৰিকভাৱে দেখুৱাই গৈছোঁ নিউজ18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক। তেওঁলোকে যেন মোৰ তোৰণ আছে, এই তোৰণ সভা উদ্বোধন কৰিব। হয়, তেওঁলোকৰ প্ৰতিনিধিবৰ্গ আছে, মই পোনে পোনে তেওঁলোকৰ মন্তব্য ল'ম আৰু এক সুন্দৰ মুহূৰ্ত ভিতৰুৱা অঞ্চলত আজি মুখ্যমন্ত্ৰী আহিব 4 তাৰিখে, সকলো মামাক চাবলৈ অপেক্ষাৰত। নিখিল বড়ো ছাত্ৰ সন্থাৰ যি 56তম বাৰ্ষিক অধিৱেশন, আমি তিনিদিনীয়া কাৰ্যসূচীৰে গোলাঘাট জিলাৰ তিলিহাল হিৰিম্পা পথাৰত অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে। ইতিমধ্যে আজি প্ৰথম দিনাৰ যি কাৰ্যসূচী অতিথি গৃহ দ্বাৰ উন্মোচন, প্ৰতিনিধি সভা উন্মোচন আৰু প্ৰদৰ্শনী দ্বাৰ উন্মোচন ইতিমধ্যে হৈছে। আমাৰ প্ৰথম কাৰ্যসূচী তামোলপুৰ সমষ্টিৰ মাননীয় বিধায়ক জলেন দৈমাৰী ডাঙৰীয়াই উন্মোচন কৰিলে আৰু দ্বিতীয়টো যে প্ৰতিনিধি সভাৰ দ্বাৰ বৰকছাৰী কাউঞ্চিলৰ অধ্যক্ষ অনিল বসুমতাৰী ডাঙৰীয়া কৰিলে আৰু মই নিজে বৰকছাৰী কাউঞ্চিলৰ এজন কাৰ্যবাহী সদস্য হিচাপে আপোনাৰ যি প্ৰদৰ্শনীৰ দ্বাৰ সেইটো উন্মোচন কৰিলে। গতিকে 4 তাৰিখে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব। ইয়াৰ উপৰিও অসমৰ কেইবাজনো কেবিনেট মন্ত্ৰী উপস্থিত হ'ব, কাউঞ্চিলসমূহৰ চিফ এক্সিকিউটিভ মেম্বাৰ উপস্থিত হ'ব। গতিকে মই আশা কৰিছোঁ যে গোলাঘাট জিলাত আজিয়ে কেৱল নহয়, 2006 চনতো নিখিল বড়ো ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈছিল। কেন্দ্ৰীয় বড়ো সাহিত্য সভাৰ অধিৱেশন 2014 চনত অনুষ্ঠিত হৈ গ'ল আৰু ইউনাইটেড বড়ো পিপুলছ অৰ্গেনাইজেশ্যনৰ বাৰ্ষিক অধিৱেশন দুবাৰকৈ গোলাঘাট জিলাত অনুষ্ঠিত হ'ল, এবাৰ 2015 চনত আৰু এবাৰ 2021 চনত। এইবিলাক এটা এটা ঐতিহাসিক আৰু মই ভাবোঁ যে গোলাঘাট জিলাৰ বড়োসকলে যদিও ইয়াত একেবাৰে অসম নগালে সীমান্তত মানে পিছপৰা অঞ্চলত আছে, তথাপিতো এইবিলাক অনুষ্ঠানৰ লগত জড়িত হোৱাৰ কাৰণে গোলাঘাট জিলাৰ বড়ো এই ক্ষুদ্ৰ বড়ো সমাজটোৱে পৃথিৱীত থকা বড়োসকলৰ লগত চিনাকি হ'বলৈ বহুখিনি আমি সুবিধা লাভ কৰিছোঁ। ইয়াৰ জৰিয়তে বড়ো সমাজটো আগুৱাই দিয়াৰ ক্ষেত্ৰত উন্নত সমাজৰ লগত মানে কাম কৰিবলৈ সমানে আগুৱাই যাবলৈ বহুত সক্ষম হৈছে। মই আশা কৰিম যে গোলাঘাট জিলাত যি নিখিল বড়ো ছাত্ৰ সন্থাৰ 56তম বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈছে, এই অধিৱেশনৰ দ্বাৰা আমি বড়োসকলৰ বিভিন্ন দিশত আগুৱাই যোৱাৰ ক্ষেত্ৰত আমি ইয়াত সভাত আমি সিদ্ধান্ত লোৱাৰ উপৰিও গোলাঘাট জিলাৰ বড়ো সমাজ, সংস্কৃতি, শিক্ষা, দীক্ষা সকলো দিশতে আগুৱাই যোৱাৰ ক্ষেত্ৰত এই অধিৱেশনটোৱে বিশেষ ভূমিকা গ্ৰহণ কৰিব আৰু পৃথিৱীত থকা বড়োসকলৰ লগত সমানে আগুৱাই যোৱাৰ ক্ষেত্ৰত এই অধিৱেশনটোৱে আমাৰ গোলাঘাট জিলাৰ বড়োসকলক সুবিধা কৰি দিব। আৰু মই ভাবোঁ যে এই অধিৱেশনৰ দ্বাৰা বড়ো সমাজটো যথেষ্টখিনি উপকৃত হ'ব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু আহিব, মুখ্যমন্ত্ৰী ডাঙৰীয়া গোলাঘাট জিলাৰ ৰে নহয় যে অসমত
থকা বড়োসকলে যিখিনি সমস্যা যিখিনি দাবী যিখিনি বি টি আৰ চুক্তিৰ যোগেদি সন্নিৱিষ্ট হৈ আছে সকলোখিনি মানে সমাধান কৰাৰ ক্ষেত্ৰত বিশেষ মানে তেখেতে ঘোষণা কৰিব বুলি মই আশা কৰোঁ। হয়, বড়ো উন্নয়নৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষ ঘোষণা কৰিবলৈ তেওঁ জানিবলৈ দিছে আৰু সামগ্ৰিকভাৱে মই দিশাংক দেখুৱাম। অতি সুন্দৰভাৱে তেওঁলোকে ইয়াত সজাই তুলিছে, বিভিন্ন ইয়াত চিত্ৰাংকন কৰিছে বড়ো জনগোষ্ঠীৰ এপছুৰ প্ৰতিনিধিবৰ্গসকলক। মই দৃশ্যাংক দেখুৱাইছোঁ, অতি সুন্দৰ অতি মনোমোহা দৃশ্য তেওঁলোকে অংকন কৰিছে আৰু এই দৃশ্যাংক মই নিউজ18 অসম ৰহিষ্ট দৰ্শকসকলক পোনে পোনে দেখুৱাইছোঁ। Thank you.